মানকাছাৰ জালুচৰত বাংলাদেশৰ নাগৰিকসহ এটা গৰু চুৰ জব্দ। মানকাছাৰ জালুচৰত বাংলাদেশৰ নাগৰিকসহ এটা গৰু জব্দ। দক্ষিণ হালমৰা মানকাছা জিলাৰ মানকাছা থানাৰ ভাৰত বাংলা সীমান্তৰ জালুচৰ সীমান্তৰ পৰা যোৱা নিশা মানকাছা আৰক্ষীৰ তহলদাৰী দল এটাই গোপন সূত্ৰৰ পমখেদি বাংলাদেশলৈ গৰু সৰবৰাহ কৰিবলৈ বাংলাদেশৰ পৰা এন্ধাৰৰ সুযোগ লৈ সীমান্তৰ কাঁইটীয়া তাঁৰৰ বেৰৰ ওপৰেদি পাৰ হৈ ভাৰতত প্ৰৱেশ কৰি ভাৰতীয় চোৰাং গৰু সৰবৰাহকাৰীৰ লগত বাংলাদেশলৈ গৰু চোৰাংকৈ চালান দিবলৈ জোৰ জা চলাওঁতে বাংলাদেশৰ কুৰিগাম জিলাৰ ৰৌমাৰী থানাৰ বেহুলাছৰ মধ্যপাৰা গাঁৱৰ পয়াত আজিমুদ্দিনৰ পুত্ৰ আজাহাৰ আলী কয়েক্ত কৰাৰ লগতে এটা গৰু জব্দ কৰিবলৈ সক্ষম হয় মানকাছাৰ আৰক্ষী। এই সন্দৰ্ভত মানকাছা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া বিনোদ কুমাৰ দাসে এনেদৰে মন্তব্য কৰে সাংবাদিকৰ আগত। যোৱা ৰাতি প্ৰায় 12:15 বজাত ঝালুচৰ বিএছএফ ওচৰত এজন বাংলাদেশ নেচনেলিষ্ট তেওঁ গৰুৰ সৈতে আমি ইয়াত বিএছএফৰ সৈতে আমি ধৰিবলৈ সক্ষম হৈছোঁ। তেওঁৰ নাম হ'ল আজাহাৰ আলী, তেওঁৰ দেউতাকৰ নাম হ'ল আজিমুদ্দিন, লেট আজিমুদ্দিন। ঘৰ হ'ল বেহুলাছৰ মধ্যপাৰা আৰু থানা ৰৌমাৰী বাংলাদেশৰ হয়। তেওঁ নিজে স্বীকাৰ কৰিছে আৰু তেওঁলোকৰ গোটেই এড্ৰেছটো যিটো মই কৈছোঁ সেইটোকে তেওঁ কৈছে। আৰু তেওঁ ইয়াত গৰু ইয়াৰ পৰা অসমৰ পৰা ভাৰতৰ পৰা বাংলাদেশলৈ সৰবৰাহ কৰে আৰু ইয়াত সৰবৰাহ কৰিবৰ কাৰণে আৰু যো জা কৰি আছিলে আৰু ইয়াত কিছুমান মানুহৰ লগত কণ্টেক্ট কৰিবলৈ লৈছিলে। যিকেইজনৰ নাম আমি ইতিমধ্যে পাইছোঁৱেই আৰু তদন্তৰ আওতাত আছে তেওঁলোক আৰু তেওঁলোকক আমি ধৰিবলৈ সক্ষম হ'ম বুলি আমাৰ দৃঢ় বিশ্বাস। আৰু এনেধৰণে যিবোৰ বাংলাদেশী বা অন্যান্য সৰবৰাহকাৰী গুৰু যিখিনি মানুহ আছে বা ব্যৱসায় কৰে তেওঁলোকক আমি ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছোঁ, জেল হাজতলৈ পঠিয়াইছোঁ আৰু যিবোৰ আছে তেওঁলোকক আমি নিশ্চয়কৈ কৰায়ত্ব কৰিবলৈ সক্ষম বুলি আমি দৃঢ় বিশ্বাস। যোৱাকালি আমি এটা ধৰিবলৈ পাইছোঁ, যিহেতুকে তেওঁলোকে এতিয়া বৰ বেছি কুঁৱলী নাই, সেইটো কাৰণে তেওঁলোকে এটা এটাকৈ পাৰ কৰিবলৈ চেষ্টা কৰে আৰু সেইটো সময়তে আমি তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। মানকাছৰ পৰা মিজানুল ইছলাম, অসম টুডে'।